নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅটো সর্দি কাহৰ ওপৰত কিয়নো বৰ্তমান সময়ত বতৰৰ হলনিৰ বাবে বহু লোকে সর্দি কাহত ভুগি আছে আৰু অকল নিজেই ভুগা নহয় অলপ দিনৰ পিছত সেই সর্দি কাহ আনজনলৈও বিয়পি যায় আৰু তেনে ধৰণে ই বহু লোককে দিগদাৰ দিবলৈ আৰম্ভ কৰিছে আজি তেনে সহজতে ঘৰত কৰিব পৰা তিনিটা এনেকুৱা উপায় প্ৰধান উপায় মই দিম চিকিৎসাৰ জৰিয়তে আপোনালোকে দৰৱ নোহোৱাকৈ তেনে সহজতে ঘৰত এই সর্দি কাহৰ পৰা হাত সাৰিব পাৰিব বিশেষকৈ এই সর্দি কাহৰ সময়ত ডিঙিটো সুৰসুৰাই থকা বিজল বিজল লাগি থকা ভাৱটোৰ পৰা নিশ্চয় ভাল পাব আৰু তেতিয়া আপোনালোকৰ লাহে লাহে শৰীৰটো সবল হৈও উঠিব আহক তেনেহ'লে পলম নকৰি তিনিটা প্ৰধান উপায়ৰ ওপৰত কথা পাতোঁ প্ৰথমটো উপায় আমি ৰাতিপুৱাৰ সময়ত কৰিম ৰাতিপুৱাৰ সময়ত কুহুমীয়া বা কুহুমীয়াতকৈ অকণমান বেছি গৰম পানী যিমানটো আপোনালোকে সহ্য কৰিব পাৰে সেই বুলি উতলা পানী ল'ব নালাগে কুহুমীয়াতকৈ অকণমান গৰম হ'ব লাগে সেই গৰম পানীত আপোনালোকে এক টুকুৰা ভালদৰে নেমু চেপি ল'ব আৰু তাত যদি আপোনালোকে শুদাকে খাব নোৱাৰে অকণমান নিমখহে মিক্স কৰিব চেনি ব্যৱহাৰ নকৰিব আৰু অকণমান নিমখ মিক্স কৰি পেলাই বা নিমখ মিক্স নকৰাকৈও খাব পাৰে আপোনালোকে অকল নেমু টুকুৰা চেপি পেলাই সেই গৰম পানীগিলাচ ৰাতিপুৱা খাবলৈ ষ্টাৰ্ট কৰক এই নেমু পানীগিলাচ খোৱাৰ এঘণ্টাৰ পিছতেই আপোনালোকৰ গাটো বহুতখিনি ভাল লাগিবলৈ আৰম্ভ কৰিবই বহুতেই নেমু টেঙা চৰপত বা নেমু খাবলৈ চৰ্দিত ভয় কৰে চৰ্দি কাহত বেছি হয় বুলি ভাবে কিন্তু প্ৰকৃততে ই সম্পূৰ্ণ ভুল ধাৰণা নেমুত ভিটামিন চি পোৱা যায় আৰু সেইবাবে চৰ্দিৰ বাবে অতিকৈ আৱশ্যকীয় আপোনালোকে যিবোৰ চৰ্দি শুকুৱাবলৈ দৰৱ খাই থাকে সেই দৰৱতকৈ পাঁচ গুণ বেছি কাম দিয়ে আমাৰ এই নেমু টেঙা চৰবতে কাৰণ ই অকল চৰ্দিটোৱেই নকমায় লগতে ইমিউন ছিষ্টেমটো ষ্ট্ৰং কৰে আৰু সেইবাবে গাটোও দুৰ্বল নকৰে কিন্তু আপোনালোকে চৰ্দিৰ দৰৱসমূহ খাই থাকিলে অকল নাকটোহে শুকুৱাই ৰাখে গাটো কিন্তু একদম দুৰ্বল কৰি তোলে এতিয়া প্ৰথমটো উপায় হৈ গ'ল এতিয়া যাওঁ দ্বিতীয়টো উপায়লৈ দ্বিতীয়টো উপায় হৈছে আমি গাৰ্গল কৰিব লাগে আৰু এই গাৰ্গল কৰিলে আমাৰ বিজলুৱা ভাৱটো কাটি নিব জিভাখন আপোনালোকে চাবচোন বিশেষকৈ চৰ্দি কাহৰ সময়ত শুই উঠিলে আপোনালোকে লক্ষ্য কৰিব বিৰাট খজুৱাই ডিঙিটো আৰু সেই লেলাউটিবোৰ বেছিকৈ ওলায় সেই লেলাউটি খজুৱতিৰ পৰা হাত সাৰিবলৈ তেনে সহজ উপায়টো হৈছে গাৰ্গল আৰু গাৰ্গল কৰাৰো বিভিন্ন ধৰণৰ নিয়ম আছে আপোনালোকে সাধাৰণ নিমখ পানীৰেও গাৰ্গল কৰিব পাৰে সিও কাটিব আৰু এটা ভাল উপায় আপোনালোকক দি থওঁ যিটো প্ৰকৃততে আমাৰ তেনে সহজতে পোৱা বস্তু সেইটো হৈছে আমাৰ পাণ পাণ দুখিলামান কুটি ল'ব আৰু কুটি লৈ পেলাই পানীত ভালদৰে মিক্স কৰি ল'ব আৰু তাৰপিছতে তাত অকণমান নিমখ দি সেই পানীখিনি ভালদৰে উতলাই দিব উতলাই দিয়াৰ পিছত সহ্য কৰিব পৰা গৰমলৈ লৈ আনিব আৰু তাৰপিছতে চেকি লৈ পেলাই সেই পানীগিলাচে আপোনালোকে গাৰ্গল কৰিব এই গাৰ্গলটো দিনটোত তিনিবাৰ কমচে কম কৰিব ৰাতিপুৱাৰ সময়ত এবাৰ দুপৰীয়া সময়ত ভাত খাই উঠি এবাৰ আৰু ৰাতিৰ সময়ত ভাত খাই উঠি পুনৰ এবাৰ তিনিবাৰ যদি আপোনালোকে কৰে আৰু দুদিন কৰিলে আপোনালোকে তাৰ ফল দেখিব যে বিজলুৱা ভাৱটো আপোনালোকৰ বহু গুণে আঁতৰি গৈছে আৰু লগতে এই পাণ ব্যৱহাৰ কৰাৰ বাবে ই এণ্টি ইনফ্লামেটৰী হিচাপেও কাম কৰিছে এতিয়া যাওঁ তিনি নম্বৰ প্ৰধান উপায়টোলৈ তিনি নম্বৰ প্ৰধান উপায়টো হৈছে আমাৰ মালিচ আমি সকলোৱে জানো যে মালিচ চৰ্দিৰ সময়ত বহুত ভাল হয় কিন্তু কিয় ভাল আপোনালোকে জানেনে পিঠিত আৰু ভৰিত যেতিয়া মালিচ কৰি দিয়া যায় তাত তেজ চলাচলটো বাঢ়ি যায় আৰু তেজ চলাচল বাঢ়ি গ'লে আমাৰ টক্সিনসমূহ শৰীৰৰ বাহিৰলৈ ওলাই যায় ঘামৰ জৰিয়তে আৰু যিহেতু ই শৰীৰটো গৰম কৰি তোলে আমাৰ ঘামটো বাহিৰলৈ ওলাবলৈও সক্ষম হয় আৰু এই তেলবিধত কিছুমান যদি এনেকুৱা বস্তু ব্যৱহাৰ কৰা যায় যিবোৰ প্ৰকৃততে এণ্টি ইনফ্লামেটৰী হিচাপে কাম কৰে আৰু চৰ্দি কাহত প্ৰকৃততে দৰৱ হিচাপে কাম কৰে তেনেহ'লে নিশ্চয় ই আপোনালোকক অতি সহজতে সেই চৰ্দি কাহৰ পৰা ওলাই আহিবলৈ সহায় কৰিব তাৰ বাবে তেনেই সহজ উপায় হৈছে যে অকণমান মিঠাতেল ল'ব তাতে 4-5 ফুটামান নহৰু থেতেলিয়াই দি দিব আৰু লগতে আপোনালোকৰ যদি আছে আজোৱাইন আজোৱাইন মানে জনি গুটি সেই আজোৱাইন যদি আপোনালোকে অকণমান পটাখনতে থেতেলিয়াই পেলাই সেই তেলত দি দিয়ে আৰু তাৰ লগত 2 বা 3 লং আৰু কেইটামান মিঠি গুটি এই গোটেইকেইটাতে একচুৱেলি এণ্টি ইনফ্লামেটৰী প্ৰপাৰ্টি আছে আৰু গোটেইকেইটাৰ মিশ্ৰণ যেতিয়া কৰি লোৱা হয় অতি সহজতে আমাৰ শৰীৰটোৱে চৰ্দি কাহৰ এগেইনষ্টত ফাইট কৰিব পাৰে অকল চৰ্দিয়ে নহয় ই আপোনালোকৰ লাংছত জমা হোৱা কফ বা খেকাৰ এইখিনি বাহিৰ উলিয়াবলৈও বহু গুণে সহায় কৰিব এই তেলটো গৰম কৰি পেলাই আপোনালোকে অকণমান বটল এটাত ভৰাই থৈ দিব পাৰে চৰ্দি হোৱা কেইদিনত আপোনালোকে অকণ অকণকৈ গৰম কৰি পেলাই সানি থাকিব পাৰে আৰু নহ'লে ডেইলি ফ্ৰেছ কৰিও গৰম কৰি পেলাই আপোনালোকে ভৰি তলুৱাত আৰু পিঠিত ভালদৰে মালিচ কৰি দিলে আপোনালোকৰ কফ কেতিয়াও নহয় আৰু লগতে চৰ্দিৰ পৰাও সোনকালে বাচিবলৈ সক্ষম হ'ব
এই তিনিটা আছিলে প্ৰধান উপায় ইয়াৰ ওপৰতো এটা উপায় মই দি থওঁ যিটো প্ৰকৃততে বিৰাট ভাল হয় আৰু সেইটো হৈছে এটা আবেলিৰ সময়ত খাবলগীয়া একাপ চাহ এই চাহ কাপটো আমি এনেকুৱা ধৰণৰ কিছুমান বস্তু ব্যৱহাৰ কৰিম যিকেইটাই প্ৰকৃততে আমাক ইণ্টাৰনেলিও বহুতখিনি ছাপৰ্ট দিয়ে আৰু আমাক সবল কৰি তোলে তাৰ বাবে আপোনালোকে অলপ পানী লৈ ল'ব আৰু তাত কেইটুকুৰামান কেঁচা হালধি আছে যদি দিব নহ'লে গুড়ি হালধি ব্যৱহাৰ কৰিলেও হ'ব আৰু লগতে অকণমান আদা পিচি দিব কেইটামান তুলসীৰ পাত আৰু মই যে কৈছিলোঁ পাণ সেই এখিলা পাণো আপোনালোকে তাত কুটি দিব এয়াই নহয় লগতে দুই তিনিটামান জালুক যিহেতু আমি হালধি ব্যৱহাৰ কৰিছোঁ সেইবাবে জালুকৰ প্ৰয়োজন আছে আৰু লগতে এটুকুৰামান ডালচেনি পিচি পেলাই দি দিব আৰু ভালদৰে এইখিনি পানী উতলাই লৈ আধাখিনি হ'বলৈ দিব আৰু এইকেইটা তেনে সহজতে আমাৰ পাকঘৰতে পোৱা বস্তু হয় সকলোৰে ঘৰত থাকিব এইখিনি দি পেলাই আপোনালোকে পানীটো উতলাই উতলাই আধা কৰি দিব আৰু সেই চাহকাপ আপোনালোকে খাব যদি পাৰে দুকাপ খাব দিনটোত নহ'লে একাপ খালেও যথেষ্ট হ'ব এনেধৰণে অকল দুদিন আপোনালোকে যদি গোটেইখিনি কাম কৰে তেনেহ'লে আপোনালোকৰ চৰ্দি কাহ পানী লগা সকলোখিনিতো ভাল হ'বই আৰু লগতে আপোনালোকৰ সেই চৰ্দি কাহ আনক বিয়পাৰ পৰাও আপোনালোকে বচোৱাব কাৰণ কি হয় আমাৰ এনেধৰণে চৰ্দি কাহটো পকিবলৈ তেনেকৈ দিওঁতে দিওঁতে আমি আনজনলৈ স্প্ৰেড কৰোঁ কাৰণ যিমানে আমি হাঁচি মাৰোঁ যিমানে আমি কফ বাহিৰত পেলাওঁ সেইখিনিৰ পৰা বীজাণু অতি সহজতে স্প্ৰেড হৈ যায় আৰু ঘৰৰ মানুহৰ অশান্তি হয় সেইবাবে এইখিনি প্ৰেক্টিচ কৰিলে আপোনালোকৰ হাঁচি কাহ এই চিমটমসমূহ প্ৰথমতে কমি আহিব আৰু তেতিয়া তাক স্প্ৰেডো নহয় আৰু তেতিয়া আপোনালোকে নিজৰ শৰীৰটো ঠিক কৰি তুলিব পাৰিব তাৰ লগতে বহুলোকে চৰ্দিত মেডিচিনছ ব্যৱহাৰ কৰে কিন্তু সেই মেডিচিনছ প্ৰকৃততে এণ্টিভাইৰেল নহয় এণ্টিবেক্টেৰিয়েল মেডিচিনছসমূহে ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায় যিহেতু আমাৰ চৰ্দিটো ভাইৰাছৰ বাবে হয় সেইবাবে তাক এণ্টিবেক্টেৰিয়েল নহয় এণ্টিভাইৰেলৰ মেডিচিনছহে প্ৰয়োজন পৰে কিন্তু প্ৰকৃততে আমাৰ যিবোৰ চৰ্দি দৰৱ সেইসমূহ এণ্টিভাইৰেল মেডিচিনছ নহয় আৰু সেইবাবে সেইখিনিৰ পৰা লাভ খুব কমেই হয় কিন্তু অপকাৰ খুব বেছি হয় ই অৱশ্যে নাকটো শুকুৱাবলৈ সহায় কৰে কিন্তু শৰীৰটো খুব বেছি দুৰ্বল কৰি তোলে আপোনালোকে মেডিচিনছ খাই থকা কেইদিনত গাটো একদম দুৰ্বল হৈ পৰে আৰু সেইবাবে তেনেধৰণে অকণ অকণকৈ ভাল হওঁতে হওঁতে এসপ্তাহ দহ দিনলৈকে এই চৰ্দি থাকি যায় তাৰ জেগাত যদি আপোনালোকে ঘৰুৱা বস্তুখিনি ব্যৱহাৰ কৰে কাৰণ এইখিনি এণ্টিবেক্টেৰিয়েল নহয় এণ্টিভাইৰেল প্ৰপাৰ্টিও বহুতখিনি আছে এই ঘৰুৱা বস্তুবোৰত আৰু যিহেতু এই ঘৰুৱা বস্তুবোৰে এণ্টিভাইৰেল হিচাপে কাম কৰে ই সোনকালে কাম কৰে আৰু অকল সোনকালে কামেই নকৰে ই আমাক শৰীৰটো দুৰ্বল হোৱাৰ পৰাও বচায় সেইবাবে খুব বেছি চে বেছি আপোনালোকে দুদিন বা তিনিদিন অকণমান কষ্ট পাব কিন্তু সোনকালে তাৰ পৰা উঠি আহিবলৈ সক্ষম হ'ব কাৰণ এইখিনি আপোনালোকৰ ইমিউন ছিষ্টেমটো ষ্ট্ৰং কৰিব আৰু এনেধৰণে আমি প্ৰকৃততে আমাৰ এই বতৰ সলনিৰ সময়ত এনেধৰণে ঘৰুৱাভাৱে ঠিক কৰিবলৈ চেষ্টা কৰিব লাগে আকৌ পুনৰ এবাৰ আপোনালোকক সোঁৱৰাই দিছোঁ নেমু টেঙা চৰবত গৰম পানীত খাব লাগে আৰু লগতে যিটো তেল মই ক'লোঁ মিশ্ৰণটো সেই মিশ্ৰণটোৰ তেলেৰে মালিচ কৰিব লাগে আৰু তৃতীয়তে সেই গাৰ্গলটো কৰিব লাগে যি আমাৰ বিজলুৱা ভাৱ আঁতৰাব আৰু লগতে চাৰি নম্বৰ টিপছটো হৈছে যে সেই কাঢ়া চাহকাপ আমি খাব লাগে এই প্ৰচেছখিনি যদি আমি ফ'ল' কৰি থাকোঁ তেনেই সহজতে আপোনালোকে চৰ্দিৰ পৰা হাত সাৰিবলৈ সক্ষম হ'ব এই ভিডিঅ'টো মই ভাবোঁ এই সময়ত সকলোৰে বাবে প্ৰয়োজনীয় হ'ব সেইবাবে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু শেষত সকলোলৈকে দীপাৱলীৰ শুভেচ্ছা থাকিলে আৰু এই দীপাৱলীৰ লগত ৰিলেটেড এটা কথা কৈ থওঁ যিহেতু ফটকা স্কুলজাৰী এইসমূহ বহুত বেছি ধোঁৱা ওলায় সেই ধোঁৱাসমূহ আমাৰ এই সময়ত সোমাই গৈ থাকিলে খুব বেছি আমাৰ স্পুটাম বা কফ ইত্যাদি এইসোপা জমা হ'বলৈ আৰম্ভ কৰে সেইবাবে ছেফ থাকিব আৰু লগতে এইখিনি ফুটাওঁতে পাৰিলে এখন মাস্ক পিন্ধি ল'ব নিজৰ লাভৰ বাবে যাতে সেই ধোঁৱাসমূহ আপোনালোকৰ ভিতৰত সোমায় আৰু চৰ্দি কাহৰ সমস্যাটো বঢ়াই নিদিয়ে এইখিনিয়ে ক'বলগীয়া আছিলে চৰ্দি কাহৰ ওপৰত সৰু সৰু কিছুমান টিপছ ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলোৰ বাবে অতি দৰকাৰী ভিডিঅ' নতুন এটা ভিডিঅ' যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰো নমস্কাৰ।